আকট গয় কাপলস বিলাকে হাই কাছে তেতিয়া আপুনি গ হেডত বাধা লগাবলে আপুনি ভিডিও কৰিছে নহক ব্লু ফিল্ম নামটো অসমীয়া জান লাগা নাই হ্যাঁ নামটো না হলো ডাঙ হলো লগি আইছে আৰু ডাঙ হলো বুলি কথা আমি জানো জুবিন দা আছে জুবিন দা থাকাটো আমি ঘ ক তোমাল কোন হ্যাঁ টাউনতে গাঁও ধন নাই কাবা গাঁও হ্যাঁ তোমার গাঁও অলপ অলপ কই দিয়া আক নহলে ভাবিব মৈগাঁও চালিব ইমান লাজ খোৱা বুলি ভাবিব তুই ক হয় তুমি অ তুমি শিবসাগর ডায়েটত আছা নেকি ন নহয় ডায়েটত হেৰি কৰি আছে ডি এল এড চি এল এড হ্যাঁ আমার মৈগা কেইজনী এনেকে চুকে চুকে সোমাই আছে কোনে কাক এতিয়া থাকিব গৈ যাওঁ ভিডিও চালে নিজের লাজ লাগিব কে লাজ লাগে কথা নকলে লাজ কৰিব এইফালে যা এটা কেনেকে ঢাকি আছে মোবাইলটো আৰু অলপ ডাঙৰ কৰিব লাগিব মোবাইলটো তেতিয়াহে ঢাকা যাব ভালকে হ্যাঁ এইটো সাউণ্ড বিল ভিউ পইণ্ট নেকি সাউণ্ড বিল ভিউ পইণ্টত মাইনাহঁতে আহি পেলাই চেলফি লৈছে হয় নাই চেলফি ছেশ্যন সেইকাৰণে ভাল লাগে সাউণ্ড বিলখন ইমান ধুনীয়া একচুৱেলি এইটো বস্তু আপুনি চাওক বেকগ্ৰাউণ্ডটোত আমাৰ ইহঁতে ইয়াং জেনেৰেশ্যনটো আহি ইয়াত কি ধুনীয়াকৈ চেলফি ল'ব ভাল পায় ফটো ল'ব ভাল পাইছে ইয়াৰ ফুল ক্ৰেডিটটো গভমেণ্ট গভমেণ্টে এই যিখন বিল আছে সাউণ্ড বিল ইয়াত নেশ্যনেল গেমছ হৈছিল আৰু ইয়াতে কেনুইং কায়াকিঙৰ প্ৰেক্টিছ চলি থাকে এইটো আমাৰ গ্ৰাউণ্ডটো এতিয়া মই সেইটো কথা কৈছোঁ যে গভমেণ্টে এই বস্তুটো প্ৰপাৰ্টিটো ভালকৈ ইউটিলাইজ কৰিছে য'ত নেকি আহি এতিয়া ভালকৈ ইহঁতে মানে বা আমি আহি আমাৰ এটা ভাল টাইম স্পেণ্ড কৰিব পাৰোঁ কি ধুনীয়াকৈ এইটো কোৱা হয় ভাল কাম এইবিলাক ভাল কাম প্ৰশংসনীয় কাম ইহঁতে আহি ফটো উঠিব পাৰিছে বা আমি আহি পেলাই ফটো উঠিব পাৰিছোঁ ডেট মিনছ কি আমাৰ মনটো ফূৰ্তি লাগিছে আৰু সেইটোৱে কথা যে আমাৰ মনটো ফূৰ্তি লগাব পাৰিছে মনটো ফূৰ্তি লগা মানে মানুহে বা গভমেণ্টে ভাল কাম কৰিছে ফিল্ম চোৱা নাই তোমালোকে ফিল্ম চোৱা নাই হা চিনেমা নতুন ফিল্ম এখন আহি আছে বুলু ফিল্ম আহিছে যা সঁচা হয় নহয় কোৱাচোন বগা বগা টি চাৰ্ট পিন্ধা মাইনাজনী ব্লু ফিল্ম নামটো শুনিছা শুনিছানে নাই নামটো শুনা নাই সঁচা আহি আছে কোনেও শুনা নাই ব্লু ফিল্ম বুলি এখন ফিল্ম আহি আছে বুলি শুনা নাই এতিয়া শব্দটো শুনিছা নহয় ব্লু ফিল্ম শব্দটো হা শুনিছা ন আহি আছে সঁচাকৈ সঁচাকৈ আহি আছে তুমি চাবানে কিয় সংস্কৃতৰ ষ্টুডেণ্ট হলত লগাব আকৌ নমো নমো তুমি আৰু তুমি একা কিয় নোচোৱা আকৌ হলত লগাব ন আৰু অসমীয়া অসমীয়াহে জানমণি দিনৰ মানুহ জানমণি ওলাওঁতে কিমান চন আছিলে তেতিয়া তই জন্ম হৈছিলা ছাতিটো ঘূৰাই দিয়া না আমাৰ দহ হা অসমীয়াত লগাব বা এনেকৈ ফটো উঠে হা ইমান হেৰি কৈছা অসমীয়াত আহিব ব্লু ফিল্মখন মই চাম চবেই চাব হলত লগাব আকৌ কথা নাই বাৰু কিন্তু অসমীয়া চিনেমা এখন হলতে সোমাই পোৱা সঁচা নাই তুমি কোৱাচোন হয় নেকি তুমি আকা তুমি তুমিও হলত সোমাই পোৱা নাই নহয় এই কৈছোঁ তাই এই এই তাই তাইৰ নাম কি কোৱাচোন এই তাইৰ নাম এই তাইৰ নাম অ বৰদলৈ বৰদলৈ অ বৰদলৈ এই কথা এটা শুনো শুনো শুনা এই বৰদলৈ খালি কৈছনে তাহে এই শুনাইছোন এই হলত এখন চিনেমা লগাব ব্লু ফিল্ম আহি আছে আকৌ ভাল জেগা এটা দেখুৱাম আহাচোন সঁচা ভাল চেলফি কাৰণে ভাল এই এইটো এইটো পইণ্টটো চোৱা নোচোৱা নহয় 120 টকাহে নোচোৱা ন সঁচা কৈছে ব্লু ফিল্মখন কিয় কোৱা নাই অসমীয়া চিনেমা এখনৰ যদি অসমীয়া মানুহ হয় যদি ইণ্টাৰেষ্টেড নহয় কোৱা ব্লু ফিল্ম নামটোৱে অসমীয়া যেন লগাব হা
Kenoin kayak kenoin jadi coaching center.
অসমৰ এটা সেন্টাৰ এইটো সেন্টাৰ আৰু ইহত গোটেই ব্লাক প্লেয়াৰ পিটি ভোজটো এইটো হৈ আছে মাংসটো হয়তো চাগে লোকেল চিকেন ফিলিংছটো আৰু ব্ৰইলাৰ বোলে সেইকাৰণে ফিলিংছ শব্দটো আহিছে আৰু এই ভিডিঅ'টো আমি স্পেচিয়েলি হিমাংশু দাস ব্লু ফিল্মখনক লৈ পেলাই দিছোঁ ব্লু ফিল্ম আহি আছে ব্লু ফিল্ম চবে চাব যাব অঁ হিমাংশু দাস গতিকে হিমাংশু দাস বা অল টিম চিনেমাখন ভাল হওক শুভেচ্ছা জনাইছোঁ আমি এতিয়া খাম ন আৰম্ভ কৰা গতিকে সকলোৱে আহিব ব্লু ফিল্ম চাবৰ কাৰণে এতিয়া আমি আশীৰ্বাদ ল'ম অ' ভালেই আশীৰ্বাদ লৈ নহ'ব আশীৰ্বাদ লৈ খাম নহ'ব গতিকে ব্লু ফিল্ম চাব ধন্যবাদ।